সকলোকে আদৰণি জনালোঁ। সন্ধিয়া সময় ভণ্টি আমি ফুৰিবলৈ ওলালোঁ। ভণ্টি বুলি হয় কিন্তু তাহাঁতি মোৰ বেছিকৈ ফ্ৰেণ্ড হয়। আচলতে মই ডাঙৰবিলাকৰ লগত ইমান ভাল নাপাওঁ, বেছিকৈ সৰু ল'ৰা ছোৱালীৰ লগতে থাকি ভাল পাওঁ। তো এতিয়া ওলাই আহিলোঁ আমি, হাই কৈ দিয়া আকৌ। আৰু আজি মই নাও চলাবলৈ শিকিম, আপোনালোকক দেখাম। তো চাব, ঠিক আছে, ভিডিঅ'টো আৰম্ভ কৰোঁ। কিন্তু দেখিছে তলত নাও আছে, কিন্তু মই নাও চলাব নাজানো আৰু পানীও সাঁতুৰিব নাজানো। এতিয়া নাও চলাব শিকিম, আপোনালোকে চাই থাকক, ঠিক আছে। দুজনী নাও চলাব জানে বোলে, সেইটো কাৰণে আগতীয়াকৈ কৈছে। দুখন নাও কিন্তু এটাই মাৰি আছে, সেইকাৰণে কোনে চলাবি, তই চলাবিনে? Yes, মই উঠিম, আকৌ চলাম বাৰু, মই শিকিম আজি দেই। আৰু কোনে কোনে নাও চলাব জানে মোক কমেণ্ট ছেকশ্যনত জনাব। এনেই আৰু অকণমান মস্তি, কাৰণ লাইফতটো মস্তি জৰুৰী হে। সেইটো কাৰণে পাছবেলা সময়ত এনেই ফুৰিব ওলাই আহোঁ ভণ্টিহঁতৰ লগত, ঠিক আছে, চাওঁ আহক। একচুৱেলি এইজনী আমাৰ নাৱৰীয়া বাই হে দেই, কাই বুলি কৈ দিছো আৰু। মনলৈ উভতি আহে লৰালি, কি যে মজা আছিল ন লৰালি কাল। একচুৱেলি এতিয়াও মই লৰালি কালটোৱে পাৰ কৰি আছো যেন লাগে, কাৰণ মই প্ৰায়ভাগ সৰু ল'ৰা ছোৱালীৰ লগতে খেলা ধূলা কৰি থাকোঁ। আৰু আজি নাও চলাইছোঁ, কি যে মজা লাগিছে। অকণমান শিকিলোঁ, মই ইমান নোৱাৰোঁ কাৰণ মই নাজানোৱেই। আৰু ভনীয়ে চলাইছে, অ' মা মোৰ ভুল লাগিছে, আৰু আমাৰ জেগাটো কেনেকুৱা লাগিছে ক'ব হা, আমিতো ধলনিৰ মাজত আছোঁ এতিয়া। নাজানো আৰু ভণ্টী কি নাও চলাইছে, তাই নিজে নাজানে, আকৌ আমাক শিকায়। বাহ নাৱৰীয়া বাই, লৈ যাওক লৈ যাওক, এজনী লাজুকী লতি আৰু এজনী লাজুকী লতা, আৰু মই কি একো নহয়, মানে ডুবিব লৈছে আৰু, মানে আন্ধাৰ হ'ব এতিয়া। বাই বাই বেলিটি, কাইলৈ ৰাতিপুৱা আকৌ লগ পাম। পৰিৱেশ দেখি মই একেবাৰে প্ৰকৃতি প্ৰেমী হৈ গৈছোঁ দেই, আৰু লগতে এই দুজনীকো অকণমান অকণমান বনাই দিছোঁ। এনেকৈও সন্ধিয়া সময়ত অকণমান ওলাই আহি ভাল লাগে। আৰু কোনে কোনে ফুৰিবলৈ ওলাই যায় মোক প্লিজ কমেণ্ট ছেকশ্যনত জনাব। আৰু মোৰ ভিডিঅ'বোৰ চাই ভাল লাগিলে প্লিজ মোৰ চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। আৰু নতুনকৈ মই চেনেলটো খুলিছোঁ, সেইকাৰণে আগবাঢ়ি যোৱাত আপোনালোকে সহায় কৰিব। ঠিক আছে, আজিলৈ বাই বাই, সকলোকে ধন্যবাদ জনাইছোঁ।